কেনেকৈ ইমান কম দিনৰ ভিতৰত এ চি এছ বিষয়া নুপুৰ পৰা মুকলি আকাশৰ তলত নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু আপোনালোক আচৰিত হ'ব সকলোৱে গম পাইছিলে নুপুৰ বৰা আৰু তেওঁ ঘৰত কোটি কোটি টকা লগতে আ অলংকাৰ কিমান জব্দ হৈছিলে দুই নম্বৰী কৰি পেলাই আৰু কিমানৰ দুই নম্বৰী কৰি মাটি ইটো নামৰ পৰা সিটো নাম সিটো নামৰ পৰা সিটো নাম মানে হেৰি একচনীয়া মাটি পতা মানে ম্যাদি কৰাৰ নামত কিমান কোটি কটাত কোটি কোটি টকা তেওঁ মাৰিছিলে নহয় জানো আৰু সেইগৰাকীয়ে কেনেকৈ মুকলি আকাশৰ তললৈ আহিবলৈ পালে ইয়াতো এটা আছে ভীষণ ষড়যন্ত্ৰ আৰু তেওঁ অভিবক্তা কোন জানেনে সকলোৱে গম পায় সেইওফালৰ পৰা যে টকাৰ খক বিজন মহাজন সেই বিজন মহাজন হ'ল তেওঁৰ অভিবক্তা আৰু বিজন মহাজনে কি কৈছে জানেনে পুলিচৰ ভুলৰ কাৰণে তেওঁ কি হ'ল মানে মুকলি আকাশৰ তললৈ বোলে আহিব পাৰিলে আচলতে এইবিলাক আছিলে তেওঁলোকৰ ষড়যন্ত্ৰ ষড়যন্ত্ৰ কেনেকুৱা মানে সেইবিলাক পুলিচৰো কিছুমান ষড়যন্ত্ৰ থাকে আজিকালি গম পায়েই আৰু তেওঁ যেতিয়া ঘৰত কোটি কোটি টকা ওলাইছিলে নুপুৰ বৰাৰ ঘৰত তেতিয়াতো পুলিচসকলৰ চকু থৰ হৈছিলে আৰু জানেই কেনেকুৱা হয় নহয় নহয় গতিকে তেওঁলোকে এটা মানে নোহোৱা নোপোজা কাম কৰিলে আৰু সেই কামৰ ফলতে বোলে মুকলি আকাশৰ তললৈ ওলাই আহিলে সেই কথাটো নিজ মুখেৰে স্বীকাৰ কৰিছে বিজন মহাজনে আৰু বিজন মহাজনৰ কোৱা মতে কি কাৰণে তেওঁ মানে কেনেকৈ জামিন পালে কেনেকৈ জামিন লাভ কৰিলে নুপুৰ বৰাই নুপুৰ বৰাৰ অধিবক্তা বিজন মহাজনৰ বিজন মহাজনে সদৰি কৰা অনুসৰি মানে কথাখিনি কৈছোঁ নুপুৰ বৰাক গ্ৰেপ্তাৰ কৰিছিল নিশা আঠ বজাত বি এন এছ এছৰ ধাৰামতে নিশা কোনো মহিলাক গ্ৰেপ্তাৰ কৰিব লগা হ'লে ফাৰ্ষ্ট ক্লাছ কি জুচিচিয়েল নেকি জুডিচিয়েল জুডিচিয়েল মেজিষ্ট্ৰেটৰ অনুমতি লাগিব অন্যথা সংবিধানৰ আৰ্টিকল টুৱেণ্টি ওৱান উলংঘা নুপুৰ বৰাক নিশা গ্ৰেপ্তাৰ সময়ত আৰক্ষীয়ে লোৱা নাছিল অনুমতি অনুমতি নোলোৱাকৈ বাৰু গ্ৰেপ্তাৰ কৰিছিলে নে অভিযন্তাগৰাকীক আই পি এছ বিষয়াগৰাকীক আপোনালোকে কওকচোন এইটো বাৰু একে গোকাত মিছা কথা নহয়নে কোনোবাই বাৰু পাৰমিচন নোলোৱাকৈ তেওঁক সেই এ চি এছ বিষয়াগৰাকীক গ্ৰেপ্তাৰ কৰিছিলে জানো সেইটো বাৰু সম্ভৱপৰনে এতিয়া মই কথাখিনি কওঁ শুনক মই লিখি লৈছোঁ কথাখিনি আৰু ইমানখিনি মানে পাহৰি যাওঁ ন কিছুমান হয়তো মাজে মাজে ভুল হৈ যাব পাৰে গতিকে কি কৈছে জানেনে মাত্ৰ কেইমাহমানৰ পূৰ্বে গ্ৰেপ্তাৰ হৈছিল এ চি এছ নুপুৰ বৰা তেওঁ ঘৰত প্ৰায় ডেৰ কোটি টকা নগদ ডেৰ কোটি নগদ টকা আৰু বহুতো সোণৰ অলংকাৰ জব্দ হৈছিল আপোনালোকে সকলোৱে দেখিছিলে নহয় জানো হৈছিল আৰক্ষী ভুলৰ বাবেই আজি নুপুৰ বৰা মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হ'ল সেইদৰে আৰক্ষী ভুলৰ বাবে দুহেজাৰ ওঠৰ চনত দুগৰাকী মহিলাক ধৰ্ষণ আৰু হত্যা কৰা বিকাশ দাস নিৰ্দোষী প্ৰমাণিত হৈ মুকলি আকাশৰ তললৈ আহিল একেদৰে আৰক্ষী আৰু চৰকাৰৰ ভুলৰ বাবেই কিছুদিনৰ পূৰ্বে এ পি এছ চিত কেলেংকাৰীত জড়িতসকলে চাকৰি ঘূৰাই পালে সেইটোতো একদম সকলোৱে গম পায় যি নেকি কংগ্ৰেছৰ চৰকাৰৰ দিনত টে পি এছ চি কেলেংকাৰী কৰি পেলাই কিমান টকা মানে হেৰি হৈছিলে নহয় জানো টকাটো টকাই টকাতেতো বাৰু পকা হয় নহয়নে চাকৰি পাইছিলে আৰু সেই চাকৰি যেতিয়া বিজেপি চৰকাৰ আহিলে তেতিয়া কি কৰিছিলে চাকৰিখিনি গুচি গৈছিলে তাৰপিছত আকৌ বিজেপি চৰকাৰৰ দিনতে তাই তাই তাকে গোটেইখিনিয়ে চাকৰি পালে কাৰণ কি বাৰু কওকচোন মানে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি নহয় জানো ঠিক তেনেকুৱাই এইটো কাণ্ড তাৰপিছত আহি গ'ল একেদৰে আৰক্ষী চকী আৰু চৰকাৰৰ ভুলৰ বাবে কিছুদিনৰ পূৰ্বে এ পি এছ চি কেলেংকাৰীত জড়িতসকলে চাকৰি ঘূৰাই পেলাই কৈয়ে গ'লোঁ তাৰপিছত আমি কেনেকৈ জুবিন গাৰ্গৰ হত্যাৰ তদন্ত কৰি থকা অসম আৰক্ষী এছ আই টিক বিশ্বাস কৰিম আগতে কিন্তু সঁচা কথা কৈছোঁ মোক আপোনালোকে মূৰ্খ কয় কি কয় নাজানো মই এছ আই টি মেছ আই টি সেইবিলাক একো নাজানিছিলোঁ দেই এতিয়াহে শুনিছোঁ বিশেষতে এই জুবিন গাৰ্গৰ ক্ষেত্ৰত আৰু সেই গৌৰৱ গগৈৰ ক্ষেত্ৰত মানে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যে কয় এছ আই টি গঠন কৰা হৈছে এছ আই টি এছ আই টি সেই গৌৰৱ গগৈ দিনৰ মানে হেৰিৰ পৰাহে গৌৰৱ গগৈ সেই কেছটো হিন্দুস্থান পাকিস্তান যে মাৰি আছে তেতিয়াৰ পৰাহে মই এছ আই টিৰ নাম শুনিছোঁ আৰু কি এছ আই টি কি মেছ আই টি পিছতহে মানে গম পাইছোঁ অঁ কথা গুৰি ক'ত বোলে ভেঁকুৰীৰ তলত এতিয়াহে গম পাইছোঁ সেয়া আৰু এই এ চি এছ বিষয়া নুপুৰ বৰা কেনেকৈ আহি বোলে গম পালেনে এইবিলাক বাৰু আৰক্ষীয়ে যে ক'লে তেওঁ বোলে নুপুৰ বৰা এনেকৈ আহিছে তেনেকৈয়ে আহিছে আপোনালোকে কওকচোন এয়া বাৰু আৰক্ষীয়ে সুৰুঙা ৰখা নাইনে আৰু এই সুৰুঙা ৰাখোঁ বুলিয়ে ৰাখিছে সুৰুঙাটো মানে তেওঁলোকে হেৰি কৰি পেলাই মানে জানি বুজিয়ে ভুল কৰিছে নজনাকৈ তেওঁলোকে ভুল কৰা নাই আচলতে তেওঁ ভাব তেওঁলোকে জানেই এইবিলাক সকলো মেনেজ হয় আৰু গ্ৰেপ্তাৰ কৰাৰ সময়ত কি কি কৰিব লাগে নালাগে কোনোবাই জানো জানে যে অনুমতি লৈছিলে নে নাই লোৱা কোনে বাৰু গম পায় আৰু লৈছিলেই যদিও তেওঁলোকে জানো ক'ব বোলে অ লৈছিলে বুলি গতিকে গোটেইখিনি মেনেজ আৰু গম পায়েই গতিকে আমি জুবিন গাৰ্গৰ ন্যায়িক ক্ষেত্ৰত এই নুপুৰ বৰাৰ ক্ষেত্ৰত যিটো হ'ল কেইদিনো হ'ল জানো পাহৰিয়ে গৈছোঁ বাৰু বেছিদিন হোৱা নাই তথাপিও তিনিমাহো নহ'লে আৰু তেওঁ এতিয়া মুকলি আকাশৰ তললৈ ওলাই আহিলে আৰু আপোনালোকৰ যদি কেনেবাকৈ মাটি বাৰী কিবা কিবি লেনদেন কৰিবলগীয়া আছে আকৌ তেওঁটো প্ৰস্তুত হৈয়ে গ'ল গতিকে আপোনালোকে যোগাযোগ কৰিব পাৰে দেই আৰু তেওঁ যিখিনি টকা এতিয়া খৰচ হৈছে এতিয়া বিজন মহাজনক কি দিবলগীয়া হোৱা নাই নেকি মই জনামতে আজিৰ পৰা পাঁচ ছবছৰৰ আগত আৰু মই এটা হেৰি পাইছিলোঁ এই বিজন মহাজনে এইয়া ভিঘু কাশ্যপৰ এটা কেচ লৈছিলে যে সেই তেতিয়া শুনিছিলোঁ আৰু পঞ্চাছ হাজাৰৰ তলত মানে হেৰিয়ে বীজন মহাজনে হেৰিটো নকৰে যেতিয়া নেকি ভীঘুৰ সেই কেচটো হৈছিলে সেই ভীঘুৰ কেচটোতো বিজন মহাজনেই লৈছিলে সেই তেতিয়া আৰু মই শুনিছিলোঁ মোৰ হয়তো ভুল হোৱা নাই চাগে আপোনালোকেও চাগে গম পায় সেই তেতিয়া এতিয়াতো চাগে তেওঁ এক লাখৰ তলত নলয় যিকোনো কেচ এতিয়া বেছি ল'ব এই অংশটো বেছি ল'ব বাৰু লওক এইবিলাক টকা থকা মানুহ আৰু সেই টকাখিনি কিন্তু দুখীয়া মানুহৰে দেই হক পইচা হয় তেওঁলোকে নিজৰ মাটিকনৰ কাৰণে এনেকুৱা আৰু যিবিলাকে দুই নম্বৰী কৰি লোকৰ মাটি আত্মসাত কৰি পেলাই বেলেগৰ নামৰ পৰা বেলেগৰ নামলৈ নিয়ে এইগৰাকী হ'ল নুপুৰ বৰাক নাজানো আৰু কেনেকুৱা কি ধৰণৰ ইমান অসৎ মানুহ আৰু যেতিয়া নেকি চাকৰি লয় এইবিলাকে তেতিয়া হয়তো তেনেকেই কোটি কোটি টকা দি চাকৰি লয় আৰু তাৰ পিছত চাগে তেওঁলোকে ভাবে আৰু আমিতো এইবিলাক মানে উঠাব লাগিব ন আমি টকা দি লৈছোঁ যেতিয়া আমি উঠাব লাগিব বন্ধু বান্ধৱীসকল এইখিনি আছিলে মোৰ ক'বলগীয়া গতিকে আপোনালোকে নিজেই চাওক আজিকালি পৰিস্থিতি কেনেকুৱা হৈ গৈছে আইন কানুন বুলি একো নাই মুঠতে টকা থাকিলেই সকলো পকা গতিকে আপোনালোকৰ পৰা এতিয়া লৈছোঁ বিদায় বাই বাই